নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জানাইছোঁ আমাৰ ইউটিউব চেনেল অসম স্পেচিয়েললৈ। বন্ধুসকল, ট্ৰান্সলেটেচাৰ প্ৰব্লেম হোৱাৰ কাৰণে কিছুদিন ধৰি ভিডিঅ' আপলোড কৰিব পৰা নাছিলোঁ, কিন্তু এতিয়াৰ পৰা আমি ৰেগুলাৰলি ভিডিঅ'সমূহ আপলোড কৰি থাকিম। চ' আজি প্ৰথম কুৱেশ্যনটো চাওঁ আহক। কুৱেশ্যন নম্বৰ 1 হ'ল, ৱাজ দ্য ফাউণ্ডাৰ অফ গুপ্ত ডাইনেষ্টি। চ' বন্ধুসকল, যদি কুৱেশ্যন আহে গুপ্ত ৰাজবংশৰ প্ৰতিষ্ঠাপক কোন আছিল, তেনেহ'লে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চন্দ্ৰগুপ্তা 1। বন্ধুসকল, আমি গুপ্ত ডাইনেষ্টিৰ বিষয়ে যেতিয়া আমি ভাৰতৰ ইতিহাস পঢ়িম, ডিটেইলছত আমি তাতে গুপ্ত ডাইনেষ্টিৰ বিষয়ে পঢ়িবলৈ পাম। চ' নেক্সট কুৱেশ্যনটো চাওক, কুৱেশ্যন নম্বৰ 2, When the first battle of Panipat was fought, কেতিয়া পানীপথৰ প্ৰথম যুদ্ধ হৈছিল বুলি যদি কুৱেশ্যন আহে, তেনেহ'লে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 21 এপ্ৰিল 1526 চনত। কুৱেশ্যন নম্বৰ 3 হ'ল, হু ইজ দ্য প্ৰেজেণ্ট DGP অফ আছাম। বন্ধুসকল, যদি কুৱেশ্যন আহে বৰ্তমান অসমৰ DGP কোন, তেনেহ'লে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ভাস্কৰ জ্যোতি মহন্ত। কুৱেশ্যন নম্বৰ 4 হ'ল, হু ৱাজ দ্য ফাউণ্ডাৰ অফ চুতীয়া কিংডম। যদি কুৱেশ্যন আহে চুতীয়া ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিলে, তেনেহ'লে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বীরপাল। 5 নম্বর কোয়েশ্চনটি চাওঁ আহক, হাউ মেনি ওয়াইল্ড লাইফ সেঞ্চুৰি আৰ দেয়াৰ ইন আসাম। যদি কোয়েশ্চন আহে অসমত কিমানখন বন্য প্ৰাণী অভয়াৰণ্য আছে, তেনেহ'লে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 18খন। 6 নম্বৰ কোয়েশ্চনটি চাওঁ আহক, হুইজ নন এজ পঞ্জাব কেশৰী। পঞ্জাব কেশৰী বুলি কাক জনা যায়, যদি কুৱেশ্যন আহে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব লালা ৰাজপথ ৰায়। নেক্সট কুৱেশ্যনটো হ'ল, ৱেন দ্য ছেকেণ্ড বেটল অফ পানীপথ ৱাজ ফৰ, কেতিয়া পানীপথৰ দ্বিতীয় যুদ্ধ হৈছিল, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 5 নৱেম্বৰ 1556। হুইজ দ্য ফাউণ্ডাৰ অফ মৌৰ্য ডাইনেষ্টি, যদি কুৱেশ্যন আহে মৌৰ্য ৰাজবংশ প্ৰতিষ্ঠক কোন আছিলে, তেনেহ'লে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চন্দ্ৰগুপ্ত মৌৰ্য। কুৱেশ্যন নম্বৰ 9 হ'ল, হুইচ মোগল কিং ৱাজ ডিফিটেড বাই দ্য ব্ৰিটিছ। চ' বন্ধুসকল, যদি কুৱেশ্যন আহে কোন মোগল ৰজাক ব্ৰিটিছসকলে পৰাজিত কৰিছিলে, তেনেহ'লে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বাহাদুৰ শ্বাহ জফৰ 2। কুৱেশ্যন নম্বৰ 10 হ'ল, ৱেন দ্য থাৰ্ড বেটল অফ পানীপত ৱাজ ফৰ, কেতিয়া পানীপথৰ তৃতীয় যুদ্ধ হৈছিল বুলি যদি কুৱেশ্যন আহে, তেনেহ'লে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 14 জানুৱাৰী 1861 চনত। 11 নম্বৰ কুৱেশ্যনটো হ'ল, অশোক ফ্ৰম হুইচ ডাইনেষ্টি। যদি কুৱেশ্যন আহে অশোক কোন ৰাজবংশৰ আছিলে, তেনেহ'লে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মৌৰ্য ডাইনেষ্টিৰ, মৌৰ্য ৰাজবংশৰ শাসক আছিলে। কুৱেশ্যন নম্বৰ 12 হ'ল, দ্য চিটি অফ আগ্ৰা ৱাজ ফাউণ্ডেড বাই, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চিকান্দাৰ লোধি। কুৱেশ্যন নম্বৰ 13 চাওঁ আহক, ৱেন দ্য বেটল অফ হালদিঘাট ৱাজ ফাউড, কেতিয়া হালদিঘাটত যুদ্ধ হৈছিল যদি কুৱেশ্যন আহে, তেনেহ'লে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 18 জুন 1576। চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট ষ্টাৰ্ট ফ্ৰম, আইন অমান্য আন্দোলন কেতিয়া আৰম্ভ হৈছিল, যদি কুৱেশ্যন আহে, তেনেহ'লে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 12 মাৰ্চ 1930 চনত। 15 নম্বৰ কুৱেশ্যনটো চাওঁ আহক, ৱেন আছাম পুলিচ ইষ্টাব্লিছ, কেতিয়া অসম পুলিচৰ প্ৰতিষ্ঠা হৈছিল যদি কুৱেশ্যন আহে, তেনেহ'লে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1826 চনত। চ' বন্ধুসকল, এতিয়ালৈকে যদি আপোনালোকে ভিডিঅ'টো চাই আছে, তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰত থকা বেল আইকনত ক্লিক কৰি ন'টিফিকেশ্যন ছিলেক্ট কৰি অল ছিলেক্ট কৰি ল'ব, যাতে আমি ভিডিঅ' আপলোড কৰাৰ লগে লগে ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই যায়। চ' নেক্সট কুৱেশ্যনটো চাওঁ আহক, কুৱেশ্যন নম্বৰ 16, হু ইজ দ্য ফাৰ্ষ্ট ডেপুটি PM অফ ইণ্ডিয়া। ভাৰতৰ প্ৰথম উপ প্ৰধানমন্ত্ৰী কোন আছিল যদি কুৱেশ্যন আহে, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বল্লভ ভাই পটেল। নেক্সট কুৱেশ্যনটো হ'ল, হু নন এজ নেপোলিয়ন অফ ইণ্ডিয়া, ভাৰতৰ নেপোলিয়ন বুলি কাক জনা যায় যদি কুৱেশ্যন আহে, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চন্দ্ৰগুপ্তা। 18 নম্বৰ কুৱেশ্যনটো হ'ল, কুইট ইণ্ডিয়া মুভমেণ্ট ষ্টাৰ্ট ফ্ৰম, ভাৰত ত্যাগ আন্দোলন কেতিয়া আৰম্ভ হৈছিল যদি কুৱেশ্যন আহে, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 8 আগষ্ট 1942। দ্য ফাৰ্ষ্ট ৰেলৱে লাইন ইন আছাম ৱাজ ইষ্টাব্লিছ ইন, অসমত প্ৰথম ৰেলপথ স্থাপন কৰা হৈছিলে 1881 চনত। চ' বন্ধুসকল, আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ, নেক্সট ভিডিঅ'টো অতি সোনকালে আপলোড কৰা হ'ব। চ' আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।